2013 বৰ্ষৰ ৰাষ্ট্ৰীয় কীৰ্তি বঁটা আগবঢ়োৱা হৈছে নাট্যকাৰ পদ্মশ্ৰী অৰুণ শৰ্মাদেৱলৈ। এই কথা মঙলবাৰে ঘোষণা কৰে কেচি দাস কমাৰ্চ কলেজ শৈক্ষিক ন্যাসে। ৰাষ্ট্ৰীয় নাট্য সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বাবে অৰুণ শৰ্মাদেৱলৈ এই বঁটা আগবঢ়োৱা হৈছে বুলি শৈক্ষিক ন্যাসে ঘোষণা কৰে। অহা 5 ছেপ্টেম্বৰত মাছখোৱাস্থিত প্ৰাগজ্যোতিকা সাংস্কৃতিক প্ৰকল্পৰ প্ৰেক্ষাগৃহত বঁটা প্ৰদান অনুষ্ঠান অনুষ্ঠিত হ'ব। বঁটা প্ৰদান কৰিব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য কমলেশ্বৰ বৰাদেৱে। বঁটা ঘোষণা কৰি শৈক্ষিক ন্যাসৰ সচিব ডক্টৰ হোমেশ্বৰ কলিতাই কয়, কেচি দাস কমাৰ্চ কলেজে ভাৰত ৰাষ্ট্ৰৰ অন্তৰ্গত যিসকল নিষ্ঠাবান শিক্ষক আছে, যিসকলে নিজৰ জীৱন পাঠ কৰি হ'লেও শিক্ষা জগতলৈ গৱেষণা জগতলৈ বৰঙণি আগবঢ়াইছে, সেইসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে 2008 চনত কেচি দাস কমাৰ্চ কলেজ শৈক্ষিক ন্যাস এখন গঠন কৰে। ৰাষ্ট্ৰীয় কৃতি শিক্ষক বঁটা আৰু ৰাষ্ট্ৰীয় কৃতি বঁটা, নেশ্যনেল টিচাৰ এৱাৰ্ড আৰু নেশ্যনেল এচিভাৰ এৱাৰ্ড, এই দুটা ঘোষণা কৰিছিলে 2008 চনত, আৰু তেতিয়াৰ পৰা এই দুটা বঁটা প্ৰদান কৰি আহিছে। 2008 চনত এই বঁটাৰ কাৰণে নাম ঘোষণা হৈছিলে ডক্টৰ ভূপেন হাজৰিকাৰ, কিন্তু তেখেত অসুস্থতাৰ কাৰণে সেই বছৰ ল'ব নোৱাৰাৰ কাৰণে সেই বঁটাটো আমি 2009 চনৰ পৰা প্ৰদান কৰি আহিছোঁ। আৰু এই বছৰ আমি 2013 চনৰ ৰাষ্ট্ৰীয় শিক্ষক বঁটা আৰু ৰাষ্ট্ৰীয় কৃতি বঁটা প্ৰদানৰ কাৰণে এই সভাখন আমি আয়োজন কৰিছিলোঁ তেখেতসকলৰ নাম ঘোষণা কৰাৰ কাৰণে। এই বছৰ ৰাষ্ট্ৰীয় শিক্ষক বঁটা লাভ কৰিছে বিশিষ্ট গৱেষক পণ্ডিত, তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠাপক ভাইচ চেঞ্চেলৰ শ্ৰীযুত ডক্টৰ কিশোৰী মোহন পাঠকদেৱে, আৰু ৰাষ্ট্ৰীয় কীৰ্তি বঁটা লাভ কৰিছে বিশিষ্ট নাট্যকাৰ পদ্মশ্ৰী বঁটাপ্ৰাপ্ত শ্ৰীযুত অৰুণ শৰ্মাদেৱে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।